Hello everyone, welcome back to my another mini vlog. Aji pratham bohak aru eya moi duporiar karone ekhon anja randhibole loisu. Aji anjat ase borali mas aru teteli tengar anja. এই আঞ্জাখন আসলতে মই লিনা মিলির এখন পেজত পাইছিলো খুব ধুনিয়া কই তেও বড়ালি মাছ আৰু তেতেলি ৰান্ধিছিলে আৰু হেয়াই মই অকনমান অনুকৰণ কৰি বনালো বনাই মেলি গলো নামঘৰলৈ আজি প্ৰথম বহাগৰ দিনা নামঘৰত নাম লোৱা হয় আৰু হেৱা হটকার কৰি মেলি মই আহিলো ঘৰলৈ ঘৰত ইয়া আহিছে হুসৰি কনমানি কেটাৰ হুসৰিক বিদায় দি ভাত পানী খাই গলো পুৰণা ঘৰলৈ পুৰণা ঘৰত বিহু খাবলৈ কে গলো খুৰি আহুতে অকনমান হন্ধিয়াই লাগিলে বাৰু প্ৰথম বহাগৰ গুটেই দিনটোত কি কি কৰিলো ডিটেইলছ পাবৰ কাৰণে আপোনালোকে লং ভিডিওলে ওয়েট করব লাগিব কাইলে রাতে আহি আছে লং ভিডিও লগ পাইছো নেক্সট মিনি ভ্লগ মিনি ভ্লগ আর লং ভিডিও আপনাদের মিস নকরিবা।